Hello everyone. আজি মই আপোনালোকৰ আগত খুব ধুনীয়া এটা প্ৰডাক্ট লৈ আহিছো আমাৰ এটো মান্থতে এপ্ৰিল মান্থতে নিউলি লঞ্চ হৈছে আৰু এটো প্ৰডাক্ট হৈছে এয়া দা ওৱান মেকআপ প্ৰ' প্ৰাইমাৰ গ্ল' এনহেন্সাৰ বুলি কয় এইটো আৰু ইয়াৰ পেকেটিংটো হৈছে এনেকুৱা আৰু ইয়াৰ টিউবটো মই আপোনালোকক খুলি দেখাই আছোঁ একবাৰ এইটো এনেকুৱা হয় টিউবটো ইয়াৰ কাম কি হৈছে মই আপোনালোকক মই কৈ আছোঁ আমি যেনেকৈ ঘৰত কালাৰ দিয়া আগত মানে প্ৰাইমাৰ মাৰোঁ ন কালাৰৰ ফিনিচিংটো ভাল হ'ব কাৰণে আৰু কালাৰটো লং লাষ্টিং হ'ব কাৰণে ঠিক তেনেকৈ আমি যদি মেকআপ কৰাৰ আগত যদি প্ৰাইমাৰ যদি লগাই লওঁ তেতিয়া আমাৰ মেকআপৰ ফিনিচিংটো খুব ধুনীয়া হয় আৰু মেকআপটো লং লাষ্টিং হয় আৰু ইয়াতে আছে আমাৰ এল'ভেৰা এক্সট্ৰেক্ট যোনটো আপোনালোকৰ স্কিনখন ময়শ্চাৰাইজ কৰিব খুব ধুনীয়া এটা গ্ল' দিব আৰু আনইভেন স্কিন টেক্সচাৰটো স্মুথ কৰিব আৰু ইম্পিউৰিটিজবিলাকো মানে ব্লাৰ কৰিব ঠিক আছে আৰু এইটো কনজিউমাৰ টেষ্টেড হয় আৰু নন গ্ৰিছি এণ্ড ফ্ৰেগ্ৰেন্স ফ্ৰী হয় এইটো 30 ml আহে এইটো কেনেকুৱা মই একবাৰ মই আপোনালোকক মই দেখাই আছোঁ ইয়াৰ টেক্সচাৰটো মানে একদম লাইট ৱেইট হয় মই অকণমান মই লগাই পেলাই মই দেখাই দিছোঁ কেনেকুৱা হয় ইমানটো লৈছোঁ মই এতিয়া চাব আপুনি খুব ধুনীয়া এটা চাইন দিব দেখিছেনে এটা চাইনিং এটা আহি আছে ন ইয়াত দেখা পাইছে না এয়া খুব ধুনীয়া এটা শ্বাইন দি আছে এইটো ইউজটো কেনেকৈ কৰিব লাগিব মই কৈ আছোঁ আপোনালোকক মানে আফটাৰ ডে ক্ৰীম আৰু বিফৰ ফাউণ্ডেশ্যন বিবি ক্ৰীম আৰু চি চি ক্ৰীম মানে আপোনালোকে ডে ক্ৰীম বা নাইট ক্ৰীম যি লগায় তাৰ পাছত আপোনালোকে এইটো ব্যৱহাৰ কৰিব আৰু ফাউণ্ডেশ্যন লগোৱাৰ আগতহে আপোনালোকে ইউজ কৰিব আৰু এইটো এই মান্থত খুব ধুনীয়া এটা অফাৰত দি আছে 30% অফত দি আছে এনেই ফৰ 49 হয় এম আৰ পি এইটো এইটো মান্থত যিহেতু নিউলি লঞ্চ হৈছে তাৰ কাৰণে 30% অফ কৰি পেলাই 349 দি আছে চ' আপোনালোকে দেৰি নকৰিব সোনকালে সোনকালে গ্ৰেব কৰক আৰু যদি কিবা যদি জানিব বিচাৰে মোক কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু আপোনালোকে যদি ল'বলৈও বিচাৰে মোক কমেণ্ট বক্সত কমেণ্ট কৰিব তেতিয়ালৈকে তেতিয়া মই আপোনালোকৰ লগত টাচ হ'ব পাৰিম থেংক ইউ আৰু মোৰ কথাখিনি যদি আপোনালোকৰ যদি ভাল লাগিছে মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু চাবস্ক্ৰাইব কৰিব কাৰণে নাপাহৰিব থেংক ইউ চ' মাছ